নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ আন এটা ভিডিঅ'লৈ আপুনি সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনাৰ সকলো ভালে আছে বহুদিনৰ মূৰত এনেদৰে ভিডিঅ' বনাব লৈছোঁ বৰষুণ পৰি আছে দেখিছেনে বৰষুণ বিৰাট বৰষুণ দিছে ৰাতিৰ পৰাই চবতে চাগে বৰষুণ দি আছে আৰু এতিয়া বানপানী চবতে বানপানী হৈছে কিন্তু মৰিগাঁও ডিষ্ট্ৰিকৰ এইখিনি ঠাইত পানী হোৱা নাই যিহেতু মৰিগাঁৱত মাথা দিয়া হৈছে মাথাৰ সিপোৱা সিফালৰ মানুহখিনিৰ বহুত কষ্ট হৈছে কিন্তু ইফালৰ মানুহখিনিক সিমান বেছি পানী ঢুকি পোৱা নাই সেইবাবে শান্তিত থাকিব পৰা গৈছে সেইখিনি মানুহে আৰু আমিও আছোঁ আৰু বন্ধ এতিয়া পূৰা গৰম বন্ধ হুলুচ টুলুচ হৈ থকা একদম ল'ৰা ছোৱালীক আৰু খোৱা বোৱা হ'ল ৰাতিপুৱা চাহ খোৱা হ'ল এতিয়া আৰু আছে আৰু খাবলৈ ৰুটি বনাম ভাবিছোঁ যিহেতু বৰষুণ পৰি আছে চাই যাব ভিডিঅ'বিলাক যোৱাকালি বজাৰৰ পৰা চব্জি আনিছে যিহে চুই জুই চাই দাম হৈছে বোলে বজাৰত চব্জি মূলাৰ দাম ষাঠি টকা ভেন্দিৰ দাম আৰু তিতা কেৰেলা গাজৰ সেইবিলাক কচু আনিছে ৰঙালাওতা আনিছে সেই একদম চল্লিছ টকা বোলে ৰুটি বনালোঁ ঘিউত ভাজি মাইনা আৰু বাবুৰ কাৰণে আমাৰ কাৰণে বাৰু শুকানকৈ ভাজিছোঁ আৰু এয়া আলু ভাজি শুকান আলু ভাজি এয়া খাবলৈ দিছোঁ ঘিউ দি ভজা ৰুটি আৰু আলু ভাজি লগতে এটা মালভোগ কল আমাৰ ৰাতিপুৱাৰ আহাৰ এয়াই স্কুল বন্ধ হোৱাৰ পৰাই আমি এনেকৈ খাওঁ ভাত খাব দুবাৰ খাবলৈ মন নাযায় কিন্তু স্কুল থাকোঁতে একদম ৰাতিপুৱা ভাত লাগেই স্কুল বন্ধ যেতিয়া বাবেই কিন্তু আলু ভাজি খুব ভাল পায় সেইবাবে আলু ভাজি কাঁহীখনতে ওচৰতে লৈ লৈছে ৰাতিপুৱাৰ আহাৰ খাই লওক তাৰপিছত লগ পাই আছোঁ লৈ লৈছোঁ গৰম একদম গৰমতে ঘামি জামি ফেনো চলি আছে পূৰা কৰিছা কাজিয়া কৰিছা খোৱা বোৱা হৈ গ'ল এটা পাৰ্চেল আহিল পাৰ্চেলটো এতিয়া খোলোঁ বলপ এইযোৰ চুইজাৰ মানে মিছ'ৰ পৰা অৰ্ডাৰ দিছিলোঁ কেনেকুৱা বা হয় খোলা কিবা এটা বস্তু আহিলে আমাৰ কিন্তু তাই আগতে খোলা তাই খুলিবলৈ খুব ভাল পায় কম দামত পাই লৈ ল'লোঁ কেনেকুৱা বা কেনেকুৱা বা আহিছে ইমান ডাঙৰ মানে কেতিয়াবা ভাল আহে কেতিয়াবা বেয়া আহে বহুতে ভাল হয় কিন্তু ভাল থাকিলেও ফিটিংটো কেতিয়াবা বেয়া হয় সেয়াই কাপোৰযোৰ এনেই যেনে তেনে পিন্ধিব পাৰি ওচৰে পাজৰে কথা হ'ল ফিটিং চাগে অকণমান মোৰ কাৰণে দিগদাৰেই হ'ল ফিটিংটো সিমান ভাল নহয় শকত যে আৰু কি কৰিব উপায় নাই ক'ত মানুহৰে প্ৰব্লেম এতিয়া আহিলোঁ পিছফালে হাতকেৰেলা এজোপা আছে তাৰ পৰা দুই চাৰিটা ভাতকেৰেলা ছিঙিব পাৰি আৰু এয়া বেঙেনা একদম নিজে ৰোৱা মোৰ মাৰ ঘৰৰ পৰা লৈ আহিছিলোঁ বেঙেনাৰ পুলি সেয়া লগালোঁ লগাই এতিয়া ডাঙৰ হৈছে এনেকৈ দুই চাৰিটাই ভাজি ওলায় আৰু খাবলৈ ভাল লাগে এনেকৈ ছিঙি নিজে ৰুই ফেলে যদি ছিঙিব পায় খায়ো ভাল লাগে ভাজিবিলাক খাই বিৰাট ভাল লাগে মোৰ মাৰ ঘৰত মানে এনেকৈ থাকেই বেঙেনা ছিঙিব পৰাকৈ কিবা কিবি সৰু সুৰা নিজে খাবৰ কাৰণে আৰু আনক দিবৰ কাৰণে নহয় দুই চাৰিটা ভোট জলকীয়াও লগাইছোঁ লাগিছে কচি গ'ল বৰষুণতে ৰাতিপুৱাই পৰা ছিঙিলোঁ আনফালে মই নিজে লগোৱা গছৰ ফলা বেঙেনা বেঙেনা ভাতকেৰেলা বিৰাট পাওঁ মই নিজে এনেকৈ ছিঙিব পালে মানে একদম দেখিছেনে নাই হাঁহি ইমান ভাল লাগিছে এতিয়া মিক্স চব্জি বনাম পনীৰৰ লগত ইয়াত দিছোঁ পটল ৰঙালাও অকণমান আলু আৰু নেচেৰা মাহৰ কেইডালমান দি দিছোঁ এতিয়া নিমখ দিখিনি ভালদৰে সিজাই ল'ম হালধিও দি দিলোঁ দি দিলোঁ আৰু অকণমান জিৰা গুড়াও দি দিম মিক্স চব্জিখন খাই বৰ ভাল লাগে এনেদৰে অকণমান ৰঙালাও অকণমান কিবাকিবি আৰু যি য'ত থাকে লগতে পনীৰখিনি এতিয়া পনীৰখিনি কাটি লৈছোঁ পনীৰখিনি ডাইৰেক্ট দি দিম নাভজাকৈ এনেকৈ খাই খুব ভাল লাগে মোৰ খুব প্ৰিয় তৰকাৰী এইখন এনেকৈ মিক্স চবজি দেখিবলৈও ভাল লাগে খায়ো খুব ভাল পাওঁ দেখিছেনে ইমান ধুনীয়া হৈছে দেখিবলৈ আৰু বনায়ো মই খুব ভাল পাওঁ দেই এনেকুৱা মিক্স পনীৰৰ তৰকাৰী আপোনালোকে বনাই খায়নে খোৱা নাই যদি এবাৰ খাই চাবচোন এইখন পনীৰৰ তৰকাৰী মানে সঁচাকৈ খাবলৈ বহুত ভাল লাগে এতিয়া অকণমান পানী দিম সিজিবলৈ দিম ভালদৰে উতলি আছে দেখিছেনে ইমান ধুনীয়া হৈছে তৰকাৰীখন ভালদৰে উতলাৰ পিছত হৈ যাব আৰু আৰু এয়া বিলাহী পুৰি লৈছোঁ যিহেতু এতিয়া গৰমৰ বন্ধ মানে অকণমান গৰম লাগিলেও ঘৰত থাকি সময় পাওঁ বনাব পাৰোঁ খৰখেদা নহয় সেইবাবে ধুনীয়াকৈ বনাব পাৰি আৰু যি মন যায় এয়া ভেন্দি আৰু আলু কাটি লৈছোঁ আনফালে বিলাহীকেইটা পোৰা হৈ গ'ল ধুই ভালদৰে জলকীয়া পিঁয়াজ আৰু নিমখ দি এতিয়া পিটিকা কৰি ল'ম আৰু এয়া লৈছোঁ দালিত ভাতকেৰেলা দি দিছোঁ দেখিছেনে ভাতকেৰেলা মোৰ বইল ভাতকেৰেলা খুব ভাল পাওঁ বিলাহীখিনি টেঙা এতিয়া খাবলৈ বাঢ়ি ল'ম আৰু ভাত এল লৈ ল'লোঁ বাঢ়ি লগত ল'লোঁ এয়া বিলাহী পিটিকা টেঙা টেঙা মানে অকণমান এতিয়া বিলাহীবিলাক টেঙাও হয় বাৰু আমাৰ অসমৰ নহয় চাগে সেইকাৰণে বেছি টেঙা আনফালে পনীৰ দালি ভাতকেৰেলা ভেন্দি ভাজি এতিয়া মজাকৈ নিৰামিষ ভাত সাজ খাম এনেদৰে আপোনালোকে বনাই খাব আৰু যদি ভাল লাগে ভিডিঅ'বিলাক চাই তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব প্লিজ আৰু যিসকল নতুনকৈ আহিছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে চাই আছে তেওঁলোকে মোৰ চেনেলটো শ্বেয়াৰ কৰিব লাইক কৰিব কমেণ্ট কৰিব বাই বাই আজিলৈ আহিছোঁ আন এটা নতুন ভিডিঅ'ত লগ পাই আছোঁ